নির্বাচনী ফলাফলৰ গৰম বতাহৰ মাজতে লৈ আহিছো অন্য এক খবৰ। লোকসভা নির্বাচনৰ ফলাফল ঘোষণা কৰাৰ পিছতে এটা বিশেষ হাঁহিয়ে নেটিজনৰ মাজত বিশেষ চৰ্চা লাভ কৰিছে। এই হাঁহিটো এজন জনপ্ৰতিনিধিৰ। যোৰহাট সমষ্টিত গৌৰৱ গগৈয়ে বিজয় লাভ কৰাৰ পিছতে সামাজিক মাধ্যমত বিশেষ চৰ্চা লাভ কৰিছে এই হাঁহিটোৱে। গৌৰৱ গগৈ গৌৰৱময় বিজয়ৰ আনন্দত হঁহা হাঁহি অৱশ্যেই নহয়। এই হাঁহিটো হৈছে এইবাৰ পৰাজিত, যোৰহাট সমষ্টিত পৰাজিত বিজেপি দলৰ এজন বিধায়কৰ। আপুনি হয়তো ভাবিছে এই হাঁহিটো কাৰ হ'ব পাৰে। চাওঁ আহক শেহতীয়াকৈ সামাজিক মাধ্যমত বিশেষ চৰ্চা লাভ কৰা নেটিজনৰ মাজত বিশেষভাৱে চৰ্চিত এই হাঁহিটো আৰু হাঁহিটোৰ গৰাকীক। মোৰ এতিয়া হাঁহিয়ে উঠিছে। এতিয়া এই